তোমালোকৰ এই যিখন এইটো প্ৰশ্ন আছে, কামৰূপ মহানগৰ জিলাৰ মানচিত্ৰ আঁকি তলৰ দিয়াবোৰ যথাস্থানত বহুৱা, এনেকুৱা প্ৰশ্ন তোমালোকৰ অহা নাই। তোমালোকে নিজে আঁকিবা, এইটো কাম তোমালোককে দিছোঁ দিয়াচোন, এইটো কাম তোমালোকে এতিয়া নহয়, পৰীক্ষাৰ পিছত কৰিলেও হ'ব। এইটো এতিয়া পঢ়া, এইকেইদিন যিহেতু পৰীক্ষা আহি আছে, পঢ়া, পৰীক্ষাৰ পিছত কৰিলেও হ'ব। বন্ধত তোমালোকে এই কামটো কৰিবাচোন, দুৰ্গা পূজা যদি বন্ধ হয় তেতিয়াহ'লে তোমালোকে এইখিনি কাম কৰিবা। এই কামৰূপ জিলাখনৰ এনেকৈ এইখন আঁকিবা, আঁকিবা মানে এইখন, এইটো ব্ৰহ্মপুত্ৰ নদী, এই এইখিনি আমাৰ কামৰূপ জিলা, এই ঠাইখিনি, এই যিখিনি আঁকি দিয়া হৈছে। এনেকৈ প্ৰথমে ট্ৰেচিং পেপাৰ ল'বা, ট্ৰেচিং পেপাৰ এনেকৈ থৈ পেলাই ওপৰতে এনেকৈ আঁকিব চেষ্টা কৰিবা। তাৰপিছত দুবাৰমান বা তিনিবাৰমান ট্ৰেচিং পেপাৰত অঁকাৰ পিছত তোমালোকে নিজে হাতেৰে আঁকিব পাৰিবা। এই যিখন কামৰূপ জিলা আছে তাৰে এইফালে উত্তৰ, এইফালে উত্তৰ, এইফালে দক্ষিণ, এইফালে পূব, এইফালে পশ্চিম। তে উত্তৰৰ ফালে আমাৰ দৰং জিলা আছে, কামৰূপ জিলা আছে, আৰু মৰিগাঁও জিলাও আছে ইয়াতে। এইটো ছাইডে পূবফালে আমাৰ মৰিগাঁও জিলা আছে, ইয়াতে লিখি দিছে চোৱা, উত্তৰে আমাৰ কামৰূপ গ্ৰাম্য, মৰিগাঁৱৰ দৰং। মই ইয়াতে আৰু এখন এনেকুৱা আমাৰ মানচিত্ৰ মই লৈছোঁ, ইয়াৰে উত্তৰৰ ফালে চোৱা আমাৰ কামৰূপ জিলাখন আছে, কামৰূপ গ্ৰাম্য, গ্ৰাম্য দুখন আছে নহয়, দৰং জিলা আছে, মৰিগাঁও আৰু কামৰূপ গ্ৰাম্যখন আছে। তো এইখিনি তোমালোকৰ ওপৰৰখিনি। তাৰপাছত এইফালে মানে দক্ষিণে, দক্ষিণত কি বুলি কৈছে, মেঘালয়, মেঘালয় ৰাজ্যখন আছে, মেঘালয়খন ৰাজ্য, সেই ৰাজ্যখন আছে। তাৰপাছত এইফালে হ'ল পূব, পূবফালে সেই মৰিগাঁও জিলা, আৰু এই পশ্চিমফালে আছে সেই কামৰূপ গ্ৰাম্যখন, কামৰূপ গ্ৰাম্য জিলা, এই জিলাখন এইফালে আছে, এইফালেও আছে তাৰমানে। তো এইখিনি হ'ল আমাৰ চাৰিসীমা, আৰু ইয়াতে আমাক সদৰ ঠাই বহাবলৈ দিছে। সদৰ ঠাই আমাৰ কি আছিলে, গুৱাহাটী। তো এই ইয়াতে গুৱাহাটীটো বহাই দিবা, এইটো গুৱাহাটী, এইখিনি ঠাইত গুৱাহাটী হ'ব, এইফালে পল্টন বজাৰ, কামাখ্যা, এনেকুৱা। ইয়াতে আৰু কি কি বহাব দিছে, দুটা ৰেল ষ্টেচন, এটা কামাখ্যা বহাই দিবা, এইটো কামাখ্যা, আৰু কি দিছে, ৰেল ষ্টেচন, ৰেল ষ্টেচন কামাখ্যা আৰু গুৱাহাটী, এইটো গুৱাহাটীটোকে এটা ৰেল ষ্টেচন, এইটো এটা ৰেল ষ্টেচন গুৱাহাটী। তো এইটো এইকেইটা হ'ব ৰেল ষ্টেচন। তাৰপাছত আমাক কি বহাব দিছে, দুখন পাহাৰ, দুখন উপনৈ, জিলা সদৰ ঠাই, এইটোতো গুৱাহাটীয়ে সদৰ ঠাই, তো গুৱাহাটীয়ে সদৰ ঠাই হ'ব। তাৰপিছত আমাৰ ওপৰত ভৰলু বাহিনী, মৰা ভৰলু বৈশিষ্ট্য, এইটো তোমালোকে ইয়াতে বহাবৰ কাৰণে তোমালোকে নিজে অকণমান এইখন অকণমান এইখন এইখন অকণমান তোমালোকে ভালকৈ মানে বহি চাবা। ইয়াতে আছে, ইয়াৰ জালুকবাৰী আছে চোৱা, তাৰপিছত ভঙাগড় আছে, পল্টন বজাৰ আছে, দিছপুৰ আছে, এয়া খানাপাৰা আছে, এয়া বেলতলা আছে, বেটকুচি, এয়া বশিষ্ঠাশ্ৰম আছে, এয়া বশিষ্ঠ নদীটো আছে, উপনৈ লিখিব দিছে নহয়, এইখন ভালকৈ অকণমান তোমালোকে ঘৰতে নিজে চাই পেলাই বহুত খুব ভাল লাগিব এইখন কৰি পেলাই। পৰীক্ষাত অহা নাই তোমালোকৰ, কেতিয়াও নাহেও, কিন্তু এইখন কৰিব চেষ্টা কৰিবা। তো আজি মই তোমালোকক বছৰীয়া পৰীক্ষাত কি আহিব সেই বিষয়ে মই তোমালোকক পাঠ্যক্ৰমটো দি দিছোঁ। বছৰীয়াত যে আহিব তোমালোকৰ সমাজ বিজ্ঞানৰ পাঠ নং এক আমাৰ পৰিৱেশ, পাঠ নং দুই আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানসমূহ, পাঠ নং তিনি স্কেল ছবি আৰু নক্সা, পাঠ নং চাৰি আমাৰ ভৌগোলিক পৰিৱেশ, পাঠ নং পাঁচ আমাৰ পৃথিৱীখন, পাঠ নং ছয় আমাৰ দেশ ভাৰতবৰ্ষ, পাঠ নং সাত আমাৰ ৰাজ্য অসম, পাঠ নং আঠ অসমৰ জিলাসমূহ, নিজ জিলাৰ বিৱৰণ। এইখিনি বস্তুটো আহিবই। এইবাৰ তোমালোকৰ এই বছৰৰ পৰা সমাজ বিজ্ঞানৰ লগত পৰিৱেশ বিজ্ঞানটো লগত লগাই দিছে। তো পৰিৱেশ বিজ্ঞানৰ পাঠ নং দুই, পাঠ নং তিনি আৰু পাঠ নং ছয় তোমালোকৰ আহিব। তোমালোক বাইদেউ পঢ়াই আছে নহয়, এইখিনি বস্তু লগ লগাই সমাজ বিজ্ঞানৰ লগত এখন পেপাৰতে একে সময়তে তোমালোকে পৰীক্ষা এখন পেপাৰতে আহিব। এখন প্ৰশ্ন কাকততে দুটা বিষয় সোমাই থাকিব। গতিকে এইখিনি আমাৰ পৰিৱেশ বিজ্ঞানৰ আৰু এইখিনি তোমালোকৰ সমাজ বিজ্ঞানৰ পৰা যিখিনি আমাৰ আহিব পাঠ মই তোমালোকক দি দিলোঁ। ইয়াতে থকা খালী ঠাই পূৰণ, সঁচা মিছা, শুদ্ধ অশুদ্ধ সকলো বস্তু তোমালোকে অধ্যয়ন কৰিবা। আৰু আজি মই কামাখ্যা যিটো আমাৰ জিলা মহানগৰ, কামাখ্যাৰ যিটো কামাখ্যা ক'ত কিয় বিখ্যাত সেইটো তোমালোকক মই ধুনীয়াকৈ লিখি দিছোঁ। তোমালোকে পঢ়াৰ লগতে মুখস্থ কৰি থবা একেলগে। অসমৰ সবাতোকৈ প্ৰসিদ্ধ আৰু প্ৰভাৱশালী মন্দিৰ হিচাপে বিবেচনা কৰা মন্দিৰটো হ'ল কামাখ্যা মন্দিৰ। ই নীলাচল পাহাৰত অৱস্থিত। প্ৰবাদ অনুসৰি কামাখ্যা মন্দিৰৰ নিৰ্মাতা ৰজা
নৰকাসুৰ, তাৰমানে নৰকাসুৰে এই মন্দিৰটো বনাইছিলে। পিছত কোচ ৰজা আছিলাৰে আৰু নৰনাৰায়ণে ইয়াক পুনৰ নিৰ্মাণ কৰে। তাৰমানে পিছত সেইটো হয়তো অলপ বেয়া হৈছিলে, সেইকাৰণে ইয়াক আৰু কোচ ৰজা নৰনাৰায়ণ শিলাৰায়ে আকৌ নিৰ্মাণ কৰে। প্ৰতি বছৰে পালন কৰা অম্বুবাচী, অম্বুবাচী মেলা জানা নহয়, সেই অম্বুবাচী মেলাত ইয়াত অগণন ভক্তৰ সমাগম ঘটে। গতিকে এইখিনি লিখিলে হ'ব তোমালোকে, এইখিনি তোমালোকে ধুনীয়াকৈ কৰি থবা।